প্ৰথমতে আপোনালোক সকলোলৈকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ মেগীৰ এটা ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ আজিৰ মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু যদি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন মেগী বনাবলৈ আৰম্ভ কৰোঁ। মেগী বনাবৰ কাৰণে এয়া মই পানী উতলাই লৈছোঁ আৰু এয়া পানীত মই আধা চামুচ নিমখ দি দিছোঁ। এতিয়া ইয়াত মই মেগী দি দিম। মেগীখিনি মই 2 মিনিটৰ কাৰণে উতলিবলৈ দিম। 2 মিনিট হৈ গৈছে। এতিয়া মেগীখিনি বইল হৈ গৈছে আৰু এতিয়া মই পানীৰ পৰা মেগীখিনি টুকি ল'ম। এতিয়া এই টুকি লোৱা মেগীখিনিৰ ওপৰত মই অকণমান ঠাণ্ডা পানী দি দিম। এতিয়া মেগীখিনি মই বাতি এটাত লৈ লৈছোঁ আৰু ইয়াৰ ওপৰত মই অকণমান তেল দি দিম। আৰু খুব ভালদৰে মই এইদৰে মিক্স কৰি ল'ম। তেল দিয়াৰ কাৰণে মেগীখিনি ইডালে সিডালৰ লগত লাগি নধৰে। এতিয়া মই এখন লোহাৰ কেৰাহী লৈছোঁ। আৰু কেৰাহীখনত যাতে মেগী লাগি নধৰে তাৰ বাবে মই অকণমান প্ৰথমতে তেল লৈ কেৰাহীখনৰ এইদৰে চাৰিওফালে মই সানি ল'ম। এতিয়া মই কেৰাহীত এয়া তেল লৈ লৈছোঁ। আৰু তেলখিনি গৰম হোৱাৰ পিছত ইয়াত মই পিঁয়াজ দি দিম। এয়া মই গাজৰ লৈছোঁ অলপমান আৰু এয়া মই আলু লৈছিলোঁ। আলুখিনি মই পিহনাত মিহি মিহিকৈ এইদৰে পিহি লৈছোঁ আৰু এয়া মই দি দিছোঁ। আৰু এটা কেঁচা জলকীয়া দিছোঁ। এতিয়া ইয়াত মই অকণমান নিমখ দি দিম আৰু অকণমান হালধি দি দিছোঁ আৰু 2 মিনিটমানৰ কাৰণে মই এইদৰে ভাজি ল'ম। 2 মিনিট এইদৰে ভাজি লোৱাৰ পিছত মই ইয়াত মেগী দি দিম। এতিয়া ইয়াত মই মেগী মছলা দিম। এয়া অকণমান চয়া চচ দিছোঁ মই। এয়া চিলি চচ দিছোঁ আৰু খুব ভালদৰে মই এইদৰে লৰাই ল'ম। এতিয়া মই ইয়াত টমেটো কেটচপ দিছোঁ। আৰু মেগীখিনি হৈ গৈছে এতিয়া।